এইটো বৰ ধুনীয়া বগাই যাব পৰা পখিলা। এইটো বনাবলৈ তোমাক লাগিব এখন কাৰ্ড, দুডাল ৰিফল, গ্লু, সূতা, বিটছ আৰু আইচক্ৰীম ষ্টিক। এখন কাৰ্ড লৈ তাক দুভাঁজ কৰা। তাত এটা পখিলা আঁকা। কাৰ্ডখন আঠা লগাই ৰঙীন পখিলাটো লগাই দিয়া। এতিয়া পখিলাৰ এটা ফালত অকণমান আঠা লগাই তাত দুডাল খালী ৰিফিল বেঁকাকৈ লগোৱা। পখিলাৰ এটা ফাল ৰিফিলৰ ওপৰ অংশত লগোৱা। তোমাৰ তাত এতিয়া দুখন কাৰ্ডৰ পখিলাৰ মাজত দুডাল ৰিফিল থাকিব। ৰিফিল ওলাই থকা অংশখিনি কাটি লোৱা। তোমাৰ পখিলা তৈয়াৰ হৈ গ'ল। পিছফালে দেখিবা ৰিফিল কেইডাল বেঁকা হৈ লাগি আছে। এডাল আইচক্ৰীম ষ্টিক লোৱা আৰু ছটা নচ বনোৱা, দুটা মাজত আৰু দুটাকৈ কাষত। এডাল 2 মিটাৰ দীঘল সূতা লোৱা আৰু বেজীৰ সহায়ত চিলাই কৰা। সূতাডাল এডাল ৰিফিলৰ পৰা আনডাল ৰিফিলৰ মাজেৰে পাৰ কৰা। সূতাৰ মূৰকেইটাত মণি লগাই বান্ধি দিয়া। সেই মণিকেইটা হেণ্ডেলৰ নিচিনা কাম কৰিব। সূতাৰ বাকী মূৰকেইটা আইচক্ৰীম ষ্টিকৰ লগত বান্ধি দিয়া। ক্লাইম্বিং বাটাৰফ্লাইটো তৈয়াৰ হৈ গ'ল। পখিলাটো লুপৰ মাজভাগত ওলোমাই থোৱা। এতিয়া দুয়োটা মণি বিপৰীত ফালে টানি সূতাডাল টান কৰা। এইটোৱে পখিলাটোক বগাই যাবলৈ সহায় কৰিব। সূতাডালৰ জোৰটো কম কৰি দিলে ওজনৰ কাৰণে পখিলাটো নামি আহিব। এইটো এটা ধুনীয়া পুতলা, নহয়নে?